जटिल परिस्थितिर माजते किछु आहार रेंगनी परीक्षागारर फलाफलत किछु हकाह चिकित्सकर प्रति आंशिक सहारी प्राक्तन मुख्यमंत्री तरुण गगৈর कोविड आक्रांत হৈ কেইমাহমান পূৰ্বে জিএমচিএইচত চিকিৎসাধীন হৈছিল ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। তাৰ পিছতে সুস্থ হৈ ঘৰলৈ উভতিছিল যদিও কোভিডৰ পিছত একাধিক সমস্যাই দেখা দিছিল ৰাজ্যৰ এসময়ৰ সকলোৰে মৰমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দেহত। আকৌ পুনৰবাৰ জিএমচিএইচত ভৰ্তি কৰোৱা হৈছিল তৰুণ গগৈক। শনিবাৰে জিএমচিএইচত থকাৰ অৱস্থাতেই হঠাৎ স্বাস্থ্যৰ অধিক অৱনতি ঘটিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ। ভেণ্টিলেচনত থকা প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ বাবে ততাতৈয়াকৈ কৰা হয় মেকানিকেল ভেণ্টিলেচনৰ ব্যৱস্থা। আৰু তৰুণ গগৈৰ স্বাস্থ্যৰ অৱস্থাৰ কথা গম পায়েই জিএমচিএইচলৈ আহিল ৰাজ্যৰ মুখ্য সচিব, স্বাস্থ্যমন্ত্ৰী, কংগ্ৰেছ সভাপতি ৰিপুণ বৰা, প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনকে ধৰি বহু লোক। আৰু সকলোৱে প্ৰাৰ্থনা কৰিলে তৰুণ গগৈৰ আশু আৰোগ্যৰ বাবে। সংকটজনক অৱস্থাত আছে, জি এম চি সুপারিন্টেন্ডেন্ট আছে, চিকিৎসক দল আছে, তেওঁলোকে চাই আছে। গতিকে আমি উপাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তৰুণ গগৈ ডাঙৰীয়াক আৰোগ্য কৰে আৰু আকৌ আমাৰ মাজত ঘূৰাই আনি আমাৰ ৰাজনৈতিক ক্ষেত্ৰখনত জাকত জিলিকাৰ ওপৰত আগুৱাই লৈ যোৱাৰ আশা কৰিছোঁ। নিশাই জি এম চিএইচলৈ আহিল হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু জি এম চিএইচলৈ আহি তৰুণ গগৈৰ লগত পাৰ কৰা বহু সময়ৰ কথাই ক'লে জুবিনে। আশু আৰোগ্য কামনা কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে। দেওবাৰে এখন সংবাদমেলযোগে তৰুণ গগৈৰ শেহতীয়া স্বাস্থ্যৰ অৱস্থাৰ তথ্য সদৰি কৰে জি এম চিএইচৰ অধীক্ষক অভিজিৎ শৰ্মাই। এ বি জিখন বেয়া আছে, এচিডছিছ আছিল, এতিয়া দেৰ ইজ ইম্প্ৰুভমেণ্ট ইন এচিডছিছ আমাৰ ডক্টৰৰ টাৰ্মছত যদি কওঁ। আৰু হি ইজ মেইনটেইনিং পালছ বি পি আৰু অক্সিজেন ছেচুৰেশ্যন ইজ অলছ' ৰাউণ্ড এবাউট 95-97। খালি এটাই চিন্তা, আমাৰ ইউৰিন আউটপুটটো অকণমান কম হৈছে, দেট ইজ এবাউট 100 ml। আমি সেইকাৰণে ফ্লুইড চেলেঞ্জটো কমপ্লিট হ'ব, তাৰপিছত উই উইল চি ইফ ডক্টৰছ আকৌ বহিব, দে উইল ডিচাইড ৱেডাৰ হোৱাট ইজ দ্য নেক্সট ষ্টেপ টু বি টেকেন। আৰু এতিয়া সকলোৰে আশা সুস্থ হৈ উঠক সকলোৰে মৰমৰ নেতা তৰুণ গগৈ। আকৌ সেই স্বভাৱ সুলভ হাঁহিৰে ৰাইজৰ মাজলৈ আহক তৰুণ গগৈ, এই আশাই কৰিছে এতিয়া ৰাজ্যবাসীয়ে। কেমেৰাত ৰূপজ্যোতিৰ বিশ্বজিতৰ সৈতে দীক্ষিতা আৰু ৰাজু ৰিপৰ্ট, আছাম টক্স, গুৱাহাটী।